হেল্ল' ভিউৰ্ছ স্বাগতম আমি কিছুমান নতুন নতুন বিষয় লৈ আপোনালোকৰ মাজলৈ আহিবলৈ বিচাৰিছোঁ বৰ্তমান সময়ৰ লগত খাপ খোৱা এটি বিষয় আজি আপোনালোকৰ মাজলৈ আমি লৈ আহিছোঁ আপোনালোকে আমাৰ এই ভিডিঅ'টো শেষলৈকে চাব আপোনালোকে ভিডিঅ'টো শেষলৈকে চালে সকলোবিলাক কথা গম পাব আহকচোন আমি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু আহি থকা ভিডিঅ'সমূহ পাবৰ বাবে বেল আইকণটো টিপি দিয়ক আহক আমি ভিডিঅ'টোলৈ আগবাঢ়িছোঁ পিকনিক বা বনভোজ নামটো শুনিলেই কিবা ভাল লাগি যায় আমিতো ঘৰত প্ৰত্যেকেই মাছে মাংসই বা বিভিন্ন ধৰণৰ উপকৰণেৰে আমাৰ খাদ্যবিলাক খাই থাকোঁ তথাপিও এদিন কিয় আমাৰ মন যায় বালি ভাত খাবলৈ বা বিভিন্ন প্ৰাকৃতিক পৰিৱেশৰ মাজত থাকি এসাঁজ খাবলৈ বন্ধু বান্ধৱৰ সৈতে ফুৰিবলৈ বন্ধু বান্ধৱৰ সৈতে অকণমান ফূৰ্তি কৰিবলৈ আজি আপোনালোকক জনাম এইখন অসমৰে কেইটামান উল্লেখযোগ্য পিকনিকস্থলী য'লৈ আমি যাব পাৰোঁ আনন্দ ফূৰ্তিৰে এসাঁজ খাব পাৰোঁ সাধাৰণতে পিকনিকৰ স্থানসমূহ দিনটোৰ ভিতৰতে ফূৰ্তি কৰি ফুৰা মেলা কৰি প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰি ঘৰলৈ উভতি আহিব পাৰিলে ভাল পৰাপক্ষত পিকনিকৰ স্থান দিনটোৰ ভিতৰতে এৰিব পাৰিলে আৰু ভাল মই যদি লখিমপুৰৰ মই ক'ত যাম পিকনিক সেই নিৰ্বাচনটো আপুনি আগতে কৰক যদি মই লখিমপুৰৰ তেনেহ'লে মই যাব পাৰোঁ দীৰ্ঘা নামৰ ঠাইলৈ চিয়াজুলিৰ ফালেদি যায় আপুনি তাতে এটা সুন্দৰ মনোমোহা প্ৰাকৃতিক পৰিৱেশৰ লগতে সুন্দৰ পানী নদীৰ ব্যৱস্থা সকলোবিলাক সুন্দৰভাৱে পাব পাহাৰ পৰ্বত সকলোবিলাক দেখা পাব ইয়াৰ উপৰিও আপুনি যাব পাৰে গেৰুকামুখ গেৰুকামুখত আপুনি সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ লগতে পাব পাৰে এন এইচ পি চি ডেম চাব পাৰে তাৰপাছতে আপুনি ৰঙা নদীৰ বিভিন্ন স্থানত মই বৰ্তমান ৰঙা নদীৰ এটা এলেকাত আছোঁ আপোনালোকে দেখিব পাৰে যে ইয়াৰ পৰা বিভিন্ন স্থানত ৰঙা নদীত য'ৰ পৰা জলব্য হৈ গৈছে তাৰ বিভিন্ন স্থানত আপোনালোকে দেখা পাব কিছুমান এনেকুৱা পিকনিক প্লেচ ইয়াৰ উপৰিও আমি বগলী চেঁচা নামৰ বিভিন্ন ঠাইলৈও যাব পাৰোঁ পিকনিকৰ বাবে এইবাৰ আমি আপোনালোকক জনাম এটা সুন্দৰ পিকনিকস্থলীৰ কথা যিটো অৱস্থিত বিশ্বনাথ জিলাত বিশ্বনাথ ঘাট এই বিশ্বনাথ ঘাটৰ অপৰূপ সৌন্দৰ্যই আপোনাক আৰু আমাক মোহিত কৰি আছে আৰু মোহিত কৰিবও সেইবাবে আপোনালোকে নিবাৰ্চন কৰিব পাৰে এই বিশ্বনাথ ঘাটক আহকচোন আমি এই বিশ্বনাথ ঘাটৰ অপৰূপ